হাই হেল্ল' নমস্কাৰ, গুড মৰ্ণিং। ৰাতিপুৱাই ৰাতিপুৱাই আজি মোবাইলটো হাতত উঠাই লৈছোঁ আৰু লৈয়ে মই আপোনালোকক দেখুৱাবলৈ লৈছোঁ আমাৰনো কাম কিমানখিনি আগবাঢ়িলে, ইমানলৈকে গোটেইখিনি আগবাঢ়িলে। আজি শুকুৰাবাৰ হয়, শুকুৰাবাৰ ৰবিবাৰে চাৰ্টখন ঢলা হ'ব, প্ৰায় সম্পূৰ্ণ কাম শেষ হৈছে। মাজে মাজে অকণমান কিবা আছে, ছাইড বিট মাৰিব আছে, সেইখিনি আজি মিস্ত্ৰী কৰি আছে। ৰবিবাৰ শনিবাৰে সম্পূৰ্ণ ক্লিয়াৰ কৰিব, কৰি লৈ ৰবিবাৰে ঢালিম বুলি ভাবিছোঁ আৰু ভগৱান বা আল্লাৰ আশীৰ্বাদত এইখিনি কিবাকৈ হৈ গ'ল। এতিয়া মই ভাবিছোঁ আজি স্মৃতি হিচাপে এইখিনিও মোৰ কেমেৰাত বন্দী কৰি ৰাখোঁ, কেতিয়াবা উলিয়াই চাই ভাল লাগিব ন। মিস্ত্ৰীকেইজনকো ৰাখিলোঁ আৰু বহুকেইজনে আছিল, এতিয়া যিহেতু কাম বেছি নাই সেইবাবে আজি তিনিজনেই মিস্ত্ৰী আছে। আমি ওপৰলৈ গৈ অকণমান ৰাখিলোঁ। এইফালে এই মেচিনটো ফিটিং কৰিছিল মাত্ৰ, এইটো অকণমান দেখুৱালোঁ আৰু বাকীখিনি চাই থাকিব। ময়ো ওপৰলৈ উঠি আহিছিলোঁ, উঠি আহি অকণমান দেখুৱালোঁ। মোৰ ভয় ভয় লাগি আছে ওপৰত, যদিও উঠি আহিছোঁ, চিৰিখন হোৱাৰ বাবেহে উঠি আহিছোঁ। চিৰিখনত কিবাকে হাজবেণ্ডৰ হাতত ধৰি ধৰি উঠি আহিছোঁ ভিডিঅ'টো ৰাখিম বুলিয়ে। হাজবেণ্ডক সদায়ে কওঁ ভিডিঅ'টো আনিব, ভিডিঅ'টো লৈ আহিব, কিমানখিনি কাম হৈছে, কিন্তু তেখেতে ভালদৰে ভিডিঅ'টো কৰিব জানা নাই, দীঘলীয়াকৈ কৰিছে, সেইবাবে ভাল হোৱা নাই। এইফালে মই আৰু হাজবেণ্ড উঠি অহাৰ বাবে আমাৰতো মিও উঠি গৈছে, সদায় ওপৰলৈ উঠি যায়, কিন্তু এইকেইদিন ৰদ আৰু কাঠবোৰ এনেকৈ চিৰিখনত দিয়াৰ বাবে সি উঠাত অসুবিধা হৈ আছে। তথাপিতো সি কিবাকে যেনি তেনিকৈ হ'লেও উঠি ওপৰলৈ আহি গ'ল আৰু আমি থকাৰ বাবে। এয়া উঠি ওপৰলৈ আহিলে আৰু লগতে কামবোৰ, চোতালত যিবোৰ ৰদবোৰ আছিল সেইবোৰো শেষ হ'ল। চোতালত যিহেতু বস্তু গিটি আৰু বালি আনিব, তাৰ কাৰণে চোতালখন অকণমান চাফা কৰি দিলে, মিস্ত্ৰীকেইজনক লগাই দিছে আৰু আমাৰ বাৰ ল'ৰাটো আছে ন, গোটেইকেইজনে প্ৰায় চাৰিজনমান আছে, চাৰিজনে লগ লাগি চোতালখন ধুনীয়াকৈ চাফা কৰি দিলে। চাফা কৰি দি আকৌ এইফালে লিফ্ট মেচিনটো আনিছে সেই ৰাতিপুৱাই। মেচিনটো মানে আনিছে যে সেইফালে আমাৰ গাঁৱৰ ওচৰতে এঘৰ মানুহৰ ঢালাই আছিল যোৱাকালি, সিহঁতৰ ঢালাইখিনি সম্পূৰ্ণ কৰিলে, কৰাৰ বাবে আৰু মেচিনটো ঘৰলৈ নিনিলে, বাহিৰে বাহিৰে আমাৰ ঘৰলৈ লৈ আহিল। আমাৰ যিহেতু মেইন ৰোডৰ পৰা ঘৰলৈ সোমাই অহাটো একেবাৰে সৰু ৰাস্তা হয়, সৰু ৰাস্তা প্ৰথমৰখিনি ধুনীয়া। এই ট্ৰাৰ্ণিংটোৰ বাবে আমি আজি কোনো ধৰণৰ গাড়ী ল'ব পৰা নাই, সৰু গাড়ী কিবাকৈ স্কুটিখন লৈ আহোঁ ট্ৰাৰ্ণিংটোৰ কাৰণে। যদি ট্ৰাৰ্ণিংটোত মানুহ ঘৰে আমাৰ আগৰ মানুহ ঘৰ আৰু আমাৰ নিজৰে ৰিলেটিভ হয়, অকণমান যদি এক জুলিমান বা ছয় ইঞ্চিমান মাটি এৰি দিলেহেঁতেন আমাৰ ধুনীয়াকৈ গাড়ীবোৰ ঘৰলৈ আহিব পাৰিলেহেঁতেন। আজি সেই ৰাস্তাটোৰ অসুবিধাৰ কাৰণে আমি এখন গাড়ী ল'ব পৰা নাই, সদায় উবেৰ মাতি বা বেলেগৰ গাড়ী ভাড়া কৰিহে আমি ক'ৰবালৈ যাব লগা হয়। ঠিক তেনেকৈ এই মেচিনটো আজি বহুত কষ্টৰ ফলত ভিতৰলৈ সোমাই আনিলে, বহুত কষ্ট কৰিছে আৰু তেওঁলোকে চাকাকেইটাৰ তলত কিবা বাঁহ সোমাই দিছে, সোমাই দি দাঙি দাঙি মানে ইমানকেইজনে চেষ্টা কৰি আনিলে। তেওঁলোকে এইটো মেচিনটো অনাৰ পিছত যিহেতু বহুত গৰম ন, আমি সেইবাবে চৰবত আৰু বিস্কুট খাবলৈ দিলোঁ, তেওঁলোকে খাই আছে। আৰু বাকী গিটি আৰু বালিও আহিছিল বহু দেৰিৰ পিছত, আৰু তেওঁলোকে এই অনাৰ পিছতো মই অকণমান চাহ দিলোঁ সিহঁতক খাবলৈ। হাই, গা পা ধুই উঠি ভাত পানী খালোঁ, এতিয়া চুলিকেইডাল অকণমান শুকাবলৈ মেলি দিছোঁ। আজি এতিয়া মই লগ পাইছোঁ 3:30 বজাত। ৰাতিপুৱাৰ পৰাতো মই কি কৰিলোঁ কি নকৰিলোঁ যোৱাকালি আৰু আজিৰ ভিডিঅ'খিনি অকণমান ইয়াতে দিছোঁ। আৰু ৰাতিপুৱাৰ পৰা বস্তু বাহিনীবোৰ আনিলে, তাতে লেবাৰবোৰকো চাহ পানী দিলোঁ আৰু দি উঠি আজি ভাবিছোঁ আমাৰ পৰিৱেশটোনো কি হৈ আছে। কালি যিহেতু ঢালাই হ'ব ন, ঢালাই হ'বৰ কাৰণে আমাৰ ঘৰতনো কি কি বস্তু আনিলে আৰু কেনেকুৱা অৱস্থাত আছোঁ আমি, সেইখিনি আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ, চাই থাকিবচোন। ফালে আমাৰ বাৰাণ্ডাখন এনেকুৱাকৈ নধৰা হৈ আছে, এইবোৰ চিমেণ্ট হয়, চিমেণ্ট 180 বেগৰ 200 বেগৰ হিচাপ দিছিলে, দিওঁতে আমি কিন্তু ইমানখিনি অনা নাই, 200 বেগহে 180 বেগহে আনিছে। এতিয়া 200 বেগৰ যেতিয়া লাগিব তেতিয়া ওচৰতে যিহেতু দোকান আছে, দোকানীয়ে কোম্পানীৰ পৰা আমাক এইখিনি আনি দিছে আৰু পিছতো আমি সকলোবোৰ আনিম আৰু। এতিয়া তাৰপিছত আৰু যেতিয়া লগা হয় চবকে কৈ থোৱা আছে, বালা গাড়ীটো কৈ থোৱা আছে, গিটি গাড়ী চবকে কৈ থোৱা আছে, যেতিয়া তাৰমানে আমাক দৰকাৰ হয় তেতিয়া আৰু আনিব আৰু। এতিয়া মাত্ৰ যি তোলাকৈ আনিছে
যিখিনি প্ৰয়োজন হয় তেতিয়াহে আনিব। তাৰপিছত এইটো আছিল লিফ মেচিং, লিফ মেচিংটো সেইদিনাই দিয়ে, আজি 2 দিন আগতে ধুনীয়াকৈ ফিটিং কৰি থৈ গৈছে। এতিয়া মিস্ত্ৰী আহিলে অকল ঢালিলেও হ'ল। আৰু লগতে এইবোৰ গিটিবোৰ গিটি একেবাৰে পাহাৰ সদৃশ কৰি ৰাখি থৈছোঁ, আৰু যদি প্ৰয়োজন হয় তেতিয়া আনিব। আকৌ চব গাড়ীকে কোৱাই আছে। আৰু লগতে এইবোৰ হ'ল বালু, বালুবোৰ যিহেতু আমাৰ চোতালত থ'বলৈ ঠাই নাই, অকণমানেই ঠাই আছে, এইখিনিতে এইখিনি ৰাখিছোঁ। আৰু বাকী বেলেগৰ ঘৰত আছে, অকণমান মই দেখুৱাম তাত কেনেকৈ আছে এইখিনি। আৰু এতিয়া আশা কৰিছোঁ আপোনালোকে যেন দোৱা কৰে কালিৰ কামটো আমাৰ সুকলমে হৈ যায় বুলি। এইয়া কামবোৰ সম্পূৰ্ণ ক্লিয়াৰ হৈছে, তথাপিতো আজি অকণমান মিস্ত্ৰী কিবা চাৰিওফালে চাই আছে, কিবা ক'ৰবাত কিবা ৰৈছে নেকি, অকণমান অকণমান কিবা আছে, সেইখিনি কৰি আছে মিস্ত্ৰী। এইখিনি আজি সম্পূৰ্ণ ক্লিয়াৰ কৰিব আৰু কালি ৰাতিপুৱাই আহিব। কালিৰ ব্লগটো মই হয়তো কালিটো দিব নোৱাৰিমে ন, কোনদিনা বা দিব পাৰোঁ তাৰো ঠিক নাই, কাম যিহেতু বহুত হ'ব। আপোনালোকক আগবঢ়াম কেনেকৈনো হ'ল। এতিয়া ইমানখিনি হৈ গ'ল, আপোনালোকক দেখুৱালোঁ। আশা কৰোঁ আটাই যেন দোৱা কৰে আমাৰ কামখিনি সুকলমে হৈ যায়, ভালে ভালে হৈ যায়। কিন্তু বৰষুণ নিদিলে হয়, ৰ'দ যিমানে নহওক ৰ'দ দিলে কোনো কথা নাই, বৰষুণ নিদিলে হয় আৰু। এনেকৈ এই ৰাস্তাতে এইখিনিতো ৰখা আছে, আৰু লগতে এইফালে এবাৰ মানুহৰ ঘৰত ৰাখিছোঁ এইখিনি।